ৰাইজৰ শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও ৰাংচাপৰা এতিয়া ৰঙীন ফুলেৰে জাতিষ্কাৰ হৈ পৰিছে। 2017 চনত শ্ৰেষ্ঠ স্বচ্ছ গাঁৱৰ স্বীকৃতি লাভ কৰা গাঁওখনত ফুলৰ বাগিচাই আপ্লুত কৰিছে পৰ্যটকক। প্ৰতিটো পৰিয়ালৰ ঘৰে ঘৰে ৰঙীন ফুলৰ বাগিচা দেখিবলৈ পোৱা গৈছে। আৰু এই সন্দৰ্ভত আৰু অধিক জনাব আমাৰ সাংবাদিক উদিত নাৰায়ণ কলিতাই। দিনটোৰ বিভিন্ন খবৰৰ মাজত কেতিয়াবা ভাল খবৰসমূহ হেৰাই যায়, আৰু আজি আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ তেনে খবৰ, যি খবৰে হয়তো আপোনাক এবাৰ ভাবিবলৈ বাধ্য কৰাব। আচলতে হয় ৰাংচাপাৰা সজাই অতুলনীয়, ৰাংচাপাৰা সজাই প্ৰশংসনীয়। হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ ৰাংচাপাৰাত। ৰাংচাপাৰা হ'ল যি অসমৰ শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও। প্ৰথমে মই দৃশ্য দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক যে অসমৰ শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও ৰাংচাপাৰাৰ দৃশ্য। আৰু এটা পৰিয়ালত আছোঁ উপস্থিত আমি, আৰু দেখা গৈছে এইটো এখন কোনো পাৰ্ক বা কোনো ৰেষ্টুৰেণ্টৰ দৃশ্য নহয়, কোনো ৰিজৰ্টৰ দৃশ্য নহয়। এয়া হৈছে যে ৰাংচাপাৰাৰ এটা যি পৰিয়ালৰ দৃশ্য, পৰিয়ালৰ ঘৰৰ সন্মুখত এনেদৰে দেখা গৈছে যে এক সুন্দৰ দৃশ্য দেখা গৈছে। এনেদৰে যি পৰিয়ালৰ প্ৰতিটো পৰিয়ালতে ৰাংচাপাৰাত এতিয়া ফুলৰ বাগিচা দেখা গৈছে, আৰু যি বাগিচাই পৰ্যটকসকলক যি আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। আৰু যি ফুলৰ বাগিচা ৰাংচাপাৰাত এতিয়া প্ৰতিটো ঘৰতে ফুলৰ বাগিচা হ'ব লাগিব, সেয়া বাধ্যতামূলক কৰিছে যে ৰাংচাপাৰা গাঁওবাসীয়ে। আৰু আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক এয়া এটা পৰিয়ালৰ ঘৰৰ সন্মুখভাগৰ দৃশ্য দেখুৱাইছোঁ। আৰু এনেদৰে ফুলৰ বাগিচা, বিভিন্ন প্ৰজাতিৰ ফুল, নানা ৰঙীন ফুলেৰে এনেদৰে জাতিষ্কাৰ হৈ আছে প্ৰতিটো পৰিয়াল ৰাংচাপাৰাৰ। আমি ভিতৰলৈ প্ৰৱেশ কৰিছোঁ আৰু এটা পৰিয়ালত, মই পুনৰ কৈছোঁ এটা পৰিয়ালত উপস্থিত আছোঁ আমি। আৰু এনেদৰে দেখা গৈছে যি আচলতে যি পথৰ পৰাই আচলতে ঘৰলৈ প্ৰৱেশ কৰাৰ এনেদৰে যি শাৰী শাৰী ফুল, ফুলেৰে নানা ৰঙীন ফুলেৰে জাতিষ্কাৰ ৰাংচাপাৰাৰ এনেদৰে প্ৰতিটো পৰিয়াল। আৰু স্বচ্ছ আৰু পৰিষ্কাৰ ক্ষেত্ৰত ৰাংচাপাৰা আজিও শ্ৰেষ্ঠ। স্বচ্ছতাৰ ক্ষেত্ৰত তেওঁলোকে অধিক গুৰুত্ব দি যি 2017 বৰ্ষত অসম চৰকাৰৰ পৰা যি স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও হিচাপে তেওঁলোকে স্বীকৃতি পাইছিলে, আৰু তাৰপিছত শেহতীয়াকৈ তেওঁলোকে যি ফুলৰ বাগিচাৰ ওপৰত যথেষ্ট গুৰুত্ব দিছে, আৰু যি ফুলৰ বাগিচাই আচলতে পৰ্যটকসকলৰ আকৰ্ষণৰ যি কেন্দ্ৰবিন্দু হৈ পৰিছে। আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক ৰাংচাপাৰাৰ দৃশ্য, আৰু নানা ৰঙীন ফুলেৰে জাতিষ্কাৰ এতিয়া ৰাংচাপাৰা প্ৰতিটো পৰিয়াল। আৰু এনেদৰে দেখা গৈছে যি ভিন্ন প্ৰজাতিৰ ফুল দেখা গৈছে ৰাংচাপাৰাত, নানা ৰঙীন ফুলেৰে এনেদৰে জাতিষ্কাৰ হৈ পৰিছে ৰাংচাপাৰা প্ৰতিটো পৰিয়াল। এক সুন্দৰ দৃশ্য, মনোমোহা দৃশ্য, এক দৃষ্টিনন্দন দৃশ্য এয়া ৰাংচাপাৰাৰ। যে ৰাংচাপাৰা হৈছে অসমৰ শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও। আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এক সুন্দৰ দৃশ্য, মনোমোহা দৃশ্য। কেৱল পৰিয়ালটোৰ চৌদিশে কেৱল ফুল আৰু ফুল, ভিন্ন ৰঙীন ফুলেৰে এনেদৰে জাতিষ্কাৰ ৰাংচাপাৰাৰ প্ৰতিটো পৰিয়াল। আৰু তেওঁলোকে এতিয়া বাধ্যতামূলক কৰিছে যে ৰাংচাপাৰাৰ গাঁওবাসীৰ প্ৰতিটো ঘৰতে আচলতে এনেদৰে যি ফুলৰ বাগিচা হোৱাটো বাধ্যতামূলক। আৰু এনেদৰে দেখা গৈছে এক সুন্দৰ দৃশ্য, দৃষ্টিনন্দন দৃশ্য, আৰু যি দৃশ্যই যি পৰ্যটকসকলৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে, আৰু সঁচাই প্ৰশংসনীয় পদক্ষেপ তেওঁলোকৰ এনেদৰে ফুলৰ বাগিচা। মোৰ লগত যথেষ্ট লোক উপস্থিত আছে, গাঁওবুঢ়া আছে, মই গাঁওবুঢ়াৰ কাষলৈ গৈছোঁ। আপোনালোকে অসমৰ শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও, আৰু দেখা গৈছে প্ৰতিটো পৰিয়ালতে এতিয়া ফুলৰ বাগিচা, আচল ফুলৰ বাগিচা। কিয় লৈছে এই পদক্ষেপ? এইটো পদক্ষেপটো মানে আমি ফুলৰ বাগিচা মানে আমি আগৰ পৰাই আমাৰ খ্ৰীষ্টান হিচাপে আমাৰ খ্ৰীষ্টান ঘৰতো মানে ঘৰ দুৱাৰতে চব ফুল বাগান কৰে। আমি সকলোৱে ফুল বাগান কৰি মানে এইটো ডেকৰেশ্যন কৰে আৰু কি। কিন্তু ৰাংচাপাৰাত বহুত বেছি দেখা গৈছে। ৰাংচাপাৰাত মানে বেছি দেখা, ৰাংচাপাৰাত আমি মানে ৰাইজে মিটিং কৰি সিদ্ধান্ত কৰা লোৱা হ'ল, আমি মানে ঘৰে ঘৰে সকলোৱে ফুল বাগান কৰিব লাগিব, চাফ চিকুণ কৰি থাকিব লাগিব, সেইটোৱে আমাৰ। প্ৰতিটো ঘৰতে এনেদৰে ফুলৰ বাগিচা আছে? আছে, প্ৰতিটো ঘৰতে আছে ফুলৰ বাগিচা। কৰিবই লাগিব, এইটো কৰিবই লাগিব, মাষ্ট। এই যোৱা বছৰ 2019 চনতে আমাৰ একজন এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ